নমস্কাৰ, মই ৰিয়া। আজি মই অভেন নোহোৱাকৈ কুকাৰত কেনেদৰে সহজতে কেক বনাব পাৰি তাকে দেখুৱাইছোঁ। যদি আপোনালোকৰ ভাল লাগে মোৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। কেক বনাবলৈ আমি 3টা ডিম ব্যৱহাৰ কৰিছোঁ। আপোনালোকৰ ওচৰত যদি এডাল আছে এডালো ইউজ কৰিব পাৰে। মোৰ হাতত মেচিনটো আছে বাবে মই মেচিনটো ইউজ কৰিবলৈ লৈছোঁ। আমাৰ ডিমখিনি ফেটি হৈ গ'ল 3-4 মিনিটৰ ভিতৰতে। এতিয়া মই ইয়াত চেনিখিনি দিম, আকৌ মেচিনটো দি ফেটিম। এয়া মই 3টা ডিমত চেনি 1 কাপ দিবলৈ লৈছোঁ। তাৰপিছত আকৌ মই মেচিনটোৱেদি ঘুটিম। এতিয়া চেনিখিনি দি ফেটি লোৱাৰ পিছত এতিয়া মই আধা কাপ ইয়াত ৰিফাইন দিবলৈ ওলাইছোঁ। 3টা ডিমত। তাৰ লগতে মই এতিয়া বেকিং পাউডাৰ আৰু বেকিং চ'ডা অকণমান দি দিম। বেকিং পাউডাৰ 1 চামুচ আৰু বেকিং চ'ডা অকণমান, একদম মানে এনেই অকণমানি চামুচ এখনে অকণমান আৰু। এয়া চাওক, মই বেকিং পাউডাৰ সিমানকণ লৈছোঁ আৰু বেকিং চ'ডা বেকিং চ'ডা মই ইমানকণ লৈছোঁ। ভালদৰে চালি লৈছোঁ যাতে ইয়াত থকা ময়দাৰ সৰু সৰু গোটা গোটাবোৰ নাযায় আৰু কেকটো টান হৈ নাযায়। মই 2টা ধুনীয়াকৈ কেক বনাবলৈ ৰেডি কৰি ল'লোঁ। এটা ভেনিলা এচেঞ্চৰ আৰু এটা অৰেঞ্জ কালাৰ এচেঞ্চৰ। এটা সাধাৰণ বাতি লৈছোঁ। আপোনালোকে আপোনালোকৰ জোখৰ কুকাৰত বহাব পৰাকৈ এটা বাতি ল'ব পাৰে। তাত ধুনীয়াকৈ বাটাৰ পেপাৰ এখন দিব পাৰে। বাটাৰ পেপাৰ নহ'লে আপোনালোকৰ বগা এনেধৰণৰ কাগজ আছে নহয়, বহী কাগজ, তেনেধৰণৰ কাগজ ইউজ কৰিব পাৰে আৰু তাত ৰিফাইন সানি বাটাৰ পেপাৰ নিচিনাকৈ ইউজ কৰিব পাৰে। এয়া মই ইনগ্ৰিডিয়েণ্টখিনি দিবলৈ ওলাইছোঁ। প্ৰথমতে অৰেঞ্জ কালাৰৰ ইনগ্ৰিডিয়েণ্টখিনি আধা দি পিনি মই ইয়াৰ ওপৰত আকৌ ভেনিলা এচেঞ্চৰ ইনগ্ৰিডিয়েণ্টখিনি দিম। এতিয়া দেখিছে নহয়, মই ইয়াৰ ওপৰত এনেকৈ দি দিছোঁ। এনেধৰণে মই গোটেইকেইটা লেয়াৰৰ নিচিনাকৈ, লেয়াৰ নহয় একচুৱেলি, এইখিনি এনেকৈ মই দি ল'ম। গোটেই কেকটো মই দিয়াৰ ধৰণে এনেধৰণে দি ল'ব। এয়া চব ইনগ্ৰিডিয়েণ্টখিনি আপোনালোকে এনেকৈ দি ল'ব। মোৰ আৰু অলপমান আছে, আৰু অলপমান দি পিনি মই কুকাৰটো 10 মিনিটমানৰ কাৰণে গেছত উঠাই থৈছোঁ। মই কাৰণ গৰম কৰি থৈছোঁ, কাৰণ কেকটো তেতিয়া দিব পাৰিম ধুনীয়াকৈ। তাৰপিছত 45-30 মিনিটৰ ভিতৰত মোৰ কেকটো ৰেডি হৈ যাব। এয়া দেখিছেনে, মোৰ দিয়া হৈ গ'ল। এতিয়া মই কাটা চামুচখন এনেকৈ ধুনীয়াকৈ টানি দিম যাতে কেকটো ধুনীয়া হৈ আহে। এয়া চাওক, আমাৰ হৈ গ'ল। এতিয়া মই গৰম কৰি থোৱা কুকাৰটোত এয়া ভৰাই দিম। এয়া দেখিছেনে, মই কুকাৰটো গৰম হ'বলৈ দি থৈছিলোঁ। হাই ফ্লেমত মই কুকাৰটো গৰম কৰি লৈছোঁ। এইখন দি থৈছোঁ প্লেটখন, যাতে মই কেকটো ইয়াৰ ওপৰত দিব পাৰোঁ। তাৰপিছত সোমাই দিম। কেকটো দিয়াৰ আগত থাপ এনেকৈ মাৰি ল'ব যাতে ধুনীয়া হৈ যায় কেকটো আৰু ধুনীয়াকৈ ফুলে উঠে। তাৰপিছত এতিয়া মই কুকাৰত দিম। এয়া চাওক, মই কেকটো দি দিছোঁ। 45 মিনিটৰ ভিতৰত কেকটো ধুনীয়াকৈ ফুলি উঠিব আৰু আপোনালোকে চাব পাৰিব। আপোনালোকক মই দেখুৱাই দিম। চাওক, আমাৰ কেকটো হৈ গৈছে। এয়া আমাৰ ল' ফ্লেমত আছিলে কেকটো, আৰু কেকটো এতিয়া মই হৈছে নাই এবাৰ টেষ্ট কৰি চাম। সেইটো কাৰণে এখন কাটা চামুচ ল'ব আৰু কাটা চামুচখন এনেকৈ সোমোৱাই দিব। যদি ইয়াত একো লাগি অহা নাই, চফ্ট ধুনীয়াকৈ আহিছে, তেতিয়াহ'লে এই কেকটো হৈ গ'ল। আমাৰ এই কেকটো হৈ গ'ল। এতিয়া মই এই কেকটো নমাই দিম। অলপ কেকটো ঠাণ্ডা হোৱাৰ পিছত এনেধৰণে চুৰিখনে লাহে লাহেকৈ এৰুৱাই ল'ব ছাইডটো, যাতে ভালদৰে কেকটো এৰি যায়, ভাং নোখোৱাকৈ। মই যেনেধৰণে কৰিছোঁ আপোনালোকে তেনেধৰণে কৰিব। তাৰপিছত মই এনেদৰে কেকটো উলিয়াই লৈছোঁ। আপোনালোকক মই দেখুৱাই দিছোঁ। এনেকৈ প্লেটখন ঢাকি দিব। এনেকৈ কৰি এনেকৈ অলপ অলপ মাৰি দিব। তাৰপিছত চাব যে কেকটো ধুনীয়াকৈ ওলাই গৈছে। দেখিছে নহয়, মোৰ ভাগৰ বহুত ধুনীয়াকৈ ওলাই গৈছে। তাৰপিছত এনেধৰণে মই এৰুৱাৰ দৰে পেপাৰখন লাহে লাহে এৰুৱাই দিব।
এয়া মই চব কেক টুকুৰা কাটিলোঁ। কেক টুকুৰা ইমানেই স্পঞ্জি হৈছে মানে আপোনাৰ খালে বহুত ধুনীয়া লাগিব খাই, মানে আপুনি খাব পাৰিব আৰু আপোনাৰ লগতে আপোনাৰ পৰিয়ালকো খুৱাব পাৰিব। বহুত টেষ্টি হৈছে কেকটো। চ' আজিৰ কাৰণে ইমানেই। আপোনালোকৰ কেনেকুৱা লাগিল জনাবচোন। অতি সহজে মই এটা ধুনীয়া কেক বনাই দেখুৱালোঁ, আৰু আপোনালোকে ঘৰত বনাই পিনি খাই মোক কমেণ্ট কৰিব কেনেকুৱা হ'ল আপোনালোকৰ কেকটো। আৰু আজি মোৰ ইউটিউবৰ প্ৰথম ভিডিঅ'। আপোনালোকৰ যদি চেনেল মানে চাই ভাল লাগিলে কেকটো, তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, কমেণ্ট আৰু লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আৰু মোৰ যদি কিবা ভুল হৈছে আপোনালোকে মোক ক্ষমা কৰি দিব।